অপৰাধ নামাৰ সৈতে ম পাপৰি অন্ধবিশ্বাসে লগ নেৰা হৈছে মঙলদৈক নিজৰ ভাতৃ বিয়া খাবলৈ গৈ এঘৰীয়া হ'ল এটা পৰিয়াল মঙলদৈৰ এক নং মেধিপাৰাত নিকৃষ্ট ঘটনা সংঘটিত হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একাংশ লোকৰ ঘৰত বিয়া খাবলৈ গৈছিল এটা পৰিয়াল তাৰ পাছতে গাঁওখনত আৰম্ভ হ'ল এঘৰীয়া কৰা ধূম গাঁওখনৰ অপূৰ্বত একা নামৰ যুৱকজনক বিয়া খাবলৈ গৈছিল সভাৰাম কেওটৰ পৰিয়াল এতিয়া তা অপূৰ্ব ডেকাৰ ঘৰলৈ যিয়ে গৈছে তেওঁলোককে আনকি এঘৰীয়া কৰা হৈছে অপূৰ্ব ডেকাৰ পৰিয়ালটো শংকৰ সংঘৰ হোৱাৰ বাবে প্ৰথমতে এঘৰীয়া কৰে সভাৰাম কেহতৰ পৰিয়ালটোক আৰু তাৰপিছতে সভাৰাম কেহতৰ পৰিয়ালটোৰ পাছতে এতিয়া যোনেই গৈছে অপূৰ্ব ডেকাৰ ঘৰলৈ তেওঁকে এঘৰীয়া কৰা হৈছে আৰু এই গোটেই কথাখিনিৰ ক্ষেত্ৰত আগভাগ লৈছে কেইজনমান বৰমূৰীয়াই এতিয়া ৰাইজে অৰ্থাৎ এই তেৰটা পৰিয়ালে বিচাৰিছে প্ৰশাসনৰ হস্তক্ষেপ এই সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই নিশ্চয়কৈ দৰঙত পুনৰ পোহৰলৈ আহিছে এঘৰীয়া কৰাৰ ঘটনা আৰু মঙলদৈ এক নম্বৰ মেধিপাৰ বাৰটাকৈ পৰিয়ালক এঘৰীয়া কৰা হৈছে আচলতে জানিবলৈ চেষ্টা কৰিম গাঁৱৰ লোক আছে যথেষ্ট যিসকল লোকক আচলতে এঘৰীয়া কৰা হৈছে কাৰণটো কি যি কাৰণত এঘৰীয়া কৰিব কৰিলে আপোনালোক অঁ নমস্কাৰ প্ৰথম কথাটো হৈছে কি আমাক এঘৰীয়া কৰাৰ উদ্দেশ্যটো হৈছে কি মোৰ ভাইটিত ভাইটিৰ মোৰ নিজৰ ভাইটি আছে মই বিয়া খাবলৈ গৈছিলোঁ মোৰ নিজৰ ভাইটি আমাৰ মানে ভকত সংসাৰীৰ আমাৰ গাঁৱত এটা খেল আছে বিয়া খাবলৈ যোৱাৰ বিনিময়ত মানে কি আমাক প্ৰথমতে কৰিলে এঘৰীয়া মানে আমি আমি ঘৰৰ মানুহখিনিকে আমাক এঘৰীয়া কৰিলে লগত আমাৰ আছেও আছিলে তাৰপিছত গ'ল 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 মাজতে মোৰ বাচ্ছা এজন এজনী মোৰ ছোৱালী আছে ছোৱালীজনীৰ কিবা এটা লেথা হওঁতে মই ওচৰৰে মানুহখিনি মই তেতিয়া বস্তুটো ইমান অৱগত নাছিলোঁ মানে ইমান সৰু সৰু বাচ্ছা তিনিজন মানে ক'লে এজন মানুহে ক'লে যে তিনিজন ল'ৰা সৰু সৰু ল'ৰা ছোৱালীক অকণমান পায়স খুৱাব লাগে পায়স খুৱাবৰ কাৰণে মই আগদিনা মোৰ মিছেছে আহি ক'লে কোৱাৰ পিছতো পিছত মই নেক্সট দিনা তাই ৰখি আছে যাৰ ঘৰত মাতিব আহিছিলোঁ তেওঁলোকে ক'লে যে তহঁতৰ ঘৰত নাযাওঁ তহঁতে ভকতৰ ঘৰত ভোজ খাব গৈছা সেইটোৱেই ইছ্যু সেই ইছ্যুটো কৰি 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 এনেকুৱা হৈ গ'ল এতিয়া মানে আমি কাৰো ঘৰত যাবই নোৱাৰোঁ মানে কামো কৰিব যাব নোৱাৰোঁ আমি বুলি নহয় আমাক যোনবিলাক এঘৰীয়া কৰিছে তেওঁলোকে নিজে নিজে ডিচিশ্যন লৈছে আমাৰ ইয়াতে কিন্তু সচৰাচৰ আই মাতৃসকলৰ ৰাজ চলিছে মেধিপাৰাত আই মাতৃসকলৰ ৰাজ চলিছে মানে এনেকুৱা আমাৰ যোনবিলাক আমাৰ জ্যেষ্ঠবিলাক জ্যেষ্ঠবিলাকে মানে উচুটাইহে দিয়ে নে কি দিয়ে নাজানো কিন্তু বিশেষকৈ আমাৰ যিমানখিনি আমাৰ এঘৰীয়া কৰাৰ বিনিময়ত যিমানখিনি মানুহ আছে তেওঁ আই মাতৃসকলৰ ৰাজ চলিছে তেওঁলোকে আই মাতৃসকলৰ ডিচিশ্যন মতে কাম কৰে আৰু যোনবিলাক আমাৰ মুখ্য মানুহ আছে জ্যেষ্ঠবিলাক বিষয়াবিলাক আছে তেওঁলোকে বস্তুটো অকণমান চালি জাৰি চাব লাগে আৰু কি বিচাৰিছোঁ ন্যায় বিচাৰিছোঁ ন্যায় মানে এইটোৱেই ন্যায় যাতে আজিৰ যদি এই পৰ্যায়টো হৈ থাকে আমাৰ ভৱিষ্যত প্ৰজন্মৰ কি হ'ব আজি যদি তেওঁলোকে এই ৰাস্তাটো দেখাই দি থাকে মোৰ ছোৱালী যদি কালি ডাঙৰ হ'ব হ'লে বা বেলেগ এজনৰ ল'ৰা ছোৱালী ডাঙৰ হ'লে এই বস্তুটোৱেতো চলি থাকিব এই বস্তুটো চলি থাকিলে আমাৰ গাঁওখন এক নম্বৰ মেটিৰ পৰা তললৈকে নামি যাব ওপৰলৈকে নাহে বিচাৰিছোঁ ইখন ঘৰৰ পৰা সিখন ঘৰলৈ কাম কৰিব যাব নোৱাৰে মানে সেনেকুৱা কাম কৰিব যাব নোৱাৰে মানে আমি যেতিয়া আমাৰ আমাৰ একাষৰীয়া কৰিছে যদি আমাৰ বেলেগৰ মোৰ খুড়া এজনে আছিলে তেওঁ খেলতে আছে তেওঁ যদি মোৰ ঘৰত আহে মই যদি কাম কৰাৰ বিনিময়ত ভাত চাহ কিবা খাবলৈ দিওঁ এনেকুৱা নিয়ম হৈ গৈছে কি সুধিহে খাব পাৰিব নোৱাৰো কাম কৰিব আহিলেও মানে মহিলাসকল আছে আচলতে এই ঘটনাক লৈ পেলাই প্ৰতিক্ৰিয়া সকলোৱে প্ৰতিক্ৰিয়া কৰিছে লাজ লগা এক ঘটনা ঘটনা এতিয়া আমাক নিয়াই লাগেই আমাক নিয়াই দিবা লাগেই আচলতে আমাৰ মহিলা কেইটামান হৈছে এই মহিলাকেইটাৰ কাৰণে আমাৰ মতাকেইটাই এই বেছি হেৰি কৰিছে সেইকাৰণে আমাৰ এই তেৰ ঘৰ মানুহক যেনেকৈ এৰিছে সেইটো ন্যায় আমাক তাৰ তাই লাগে আমি তাকে বিচাৰিম প্ৰশাসনক নাই কৰা আমি প্ৰশাসনৰ অৱগত আমি গমেই নাপাওঁ যে এঘৰীয়া কৰিছে বুলি মোৰ ছোৱালীজনীৰ অনপ্ৰসন্ন অন্নপ্ৰসন্নৰ কাৰণে মাতিব গৈছোঁ ধুনীয়াকৈ মানুহখিনিয়ে আহিম বুলিও কৈছে আমি তেওঁলোকে আহিব বুলিয়ে ভাবি আছোঁ কিন্তু আজি এঘৰৰ অন্নপ্ৰসন্ন আছিল তেওঁলোকে আমাক মাতা নাই মায়ে সুধিলে কিয় মাতা নাই তোমালোকে এনেকুৱা এনেকুৱা যোৱাই ঘৰত ভাত খাইছা এঘৰীয়া হোৱা সেইকাৰণে তোমালোকক আমি এঘৰীয়া কৰিছোঁ তেতিয়াহে আমি গম পাওঁ আৰু ইফালে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ অন্ধকুথৰীৰ পৰাই চলে ড্ৰাগছৰ ৰমৰমীয়া বেহা কাৰাবন্দী কুইখ্যাত মাফিয়াই জেলৰ ভিতৰৰ পৰাই নিয়ন্ত্ৰণ কৰিছে ড্ৰাগছৰ সাম্ৰাজ্য নিউজ এইটিনৰ হাতত আহি পৰিছে বিস্ফোৰক তথ্য জেলৰ ভিতৰত ৰাজ আতিথ্যত থকা কুইখ্যাত ড্ৰাগছ মাফিয়া দেবাঞ্জন চাহা আৰু চম্ভু নন্দীয়ে অতি সহজে নিয়ন্ত্ৰণ কৰি আহিছে ড্ৰাগছৰ বজাৰ ছমাহ ধৰি কাৰাবন্দী হৈ থকা ড্ৰাগছ মাফিয়া দেবাঞ্জন চাহাৰ হাতৰ পৰা ওলাল তিনিটাকৈ এণ্ড্ৰইড মোবাইল ফোন আৰু চল্লিছ হাজাৰ টকাৰ বিনিময়ত ড্ৰাগছ মাফিয়াক জেলত মোবাইল ফোন যোগান ধৰিছিল আনিছুৰ ৰহমান নামৰ জেলৰ কয়দিয়া সাজুতি সুবিধা প্ৰদানৰ নামত বৃহৎ টকাৰ বিনিময় চলি অহা নিয়মত নাম সাঙুৰ খাইছে খুদ কাৰাগাৰৰ অধীক্ষকৰ অসম আৰক্ষীৰ বিশেষ শাখাৰ কনিষ্টবল আনিছুৰ ৰহমানৰ জৰিয়তে জেল কৰ্তৃপক্ষই লুটিছে লাখে লাখে মুনাফা কাৰাগাৰৰ ভিতৰত ড্ৰাগছ চিৰিঞ্জ খুৰা বিক্ৰীৰ নামত দোকান পতা জেল কৰ্তৃপক্ষৰ বিৰুদ্ধে উখাপন হৈছে বিস্ফোৰক অভিযোগ গুৱাহাটীৰ কাৰাগাৰত চলা দুৰ্নীতি চৰ্দাৰ আৰক্ষী কনিষ্টবল হৈছে আনীচুৰ ৰহমান দীপাংকৰ দাসৰ এই মুহূৰ্তত দীপাংকৰ দাসৰ এক প্ৰতিবেদন আগবঢ়া শিৱসাগাৰৰ ভিতৰ চৰাত সংঘটিত হোৱা সেই ভয়ংকৰ শিহৰণকাৰী আমি দৃশ্য লগতে আমি সমগ্ৰ ঘটনাৰ এইটো জেট আমি এক্সপ'জ কৰিছোঁ আৰু কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টে আমি পূৰ্বৰে পৰা কাৰাগাৰৰ ভিতৰৰ ভাগত চলি থকা অৰাজকতাৰ ছবিখন দেখুৱাইছিলোঁ আৰু শেহতীয়াকৈ যিগৰাকী কুখ্যাত ড্ৰাগছ মাফিয়া দেৱাঞ্জল চাহাৰ হাতত মোবাইল ফোন জব্দ হোৱাৰ খবৰে যিদৰে সমগ্ৰ জেলৰ ভিতৰ আৰু বাহিৰভাগত এক প্ৰকাৰ তোলপাৰ সৃষ্টি হৈছে তেনে সময়তে আন এটা দিশ আমি এই মুহূৰ্তত উত্থাপন কৰিব বিচাৰিছোঁ যে জেল কৰ্তৃপক্ষই এই সমগ্ৰ ঘটনাক যিদৰে গাপ দিছে বা তেওঁলোকৰ ভিতৰৰ মাজতে যিদৰে সমগ্ৰ ঘটনা সংঘটিত হ'ল তাৰপিছত কিন্তু চৰকাৰ প্ৰশাসন অথবা জেলৰ শীৰ্ষ বিভাগে গোটেই বিষয়টোক লৈ কিয় মৌন হৈ আছে তাক লৈ ডাঙৰ প্ৰশ্ন কৰিব বিচাৰিছোঁ আৰু এই মুহূৰ্তত মই গুৱাহাটীৰ খানাপাৰাত উপস্থিত আছোঁ আৰু খানাপাৰাৰ এয়া হৈছে কাৰাগাৰৰ মুখ্য কাৰ্যালয় অৰ্থাৎ অসমৰ যোন কাৰ্যালয় আছে কাৰাগাৰ আছে সেই কাৰাগাৰৰ এয়া মুখ্য কাৰ্যালয় য'ত আই জিৰ নেতৃত্বত আই জিৰ পৰিচালনাত সমগ্ৰ ৰাজ্যৰ কাৰাগাৰসমূহ পৰিচালনা হয় তাৰ পাছত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত কিদৰে গোটেই ছবিখন এক প্ৰকাৰ দেখিবলৈ পোৱা গ'ল যে কিদৰে কুখ্যাত ড্ৰাগছ মাফিয়াৰ হাতত মোবাইল ফোন উদ্ধাৰ হোৱাৰ ঘটনা কিদৰে একাংশ শীৰ্ষ কয়দীৰ হাতত সমগ্ৰ বিষয়টোক এক প্ৰকাৰ পৰিচালনাৰ যি দায়িত্ব দিয়া হৈছে বা জেইলৰ বা ছুপাৰণ্টেণ্ডেণ্টৰ ছত্ৰ ছায়াত যিদৰে সমগ্ৰ ঘটনাৰ তথ্য প্ৰকাশ পাইছে কিন্তু তাৰপিছতে আন এটা চাঞ্চলকৰ তথ্য এই মুহূৰ্তত প্ৰকাশ পাইছে যে শম্ভু চন্দা নামৰ এগৰাকী দুহেজাৰ ষোল্ল চনত হত্যাত অভিযুক্ত হোৱা এগৰাকী শীৰ্ষ কয়দীৰ নেতৃত্বত এই গোটেই বিভাগটো কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰ চৰাত এক প্ৰকাৰ এই অনিয়ম সংঘটিত হোৱা বা দুৰ্নীতি সংঘটিত হোৱাৰ তথ্য প্ৰকাশ পাইছে আৰু বিশেষকৈ পোন্ধৰ বছৰ ধৰি পূৰ্বতে আঠগাঁৱত থকাৰ সময়ছোৱাৰ পৰা বা গুৱাহাটী লখৰালৈ অহা কেন্দ্ৰীয় কাৰাগাৰখনত কিন্তু বৰ্তমানো এক প্ৰকাৰ দুৰ্নীতিৰ সাম্ৰাজ্যখনৰ চৰ্দাৰৰ ৰূপত এক প্ৰকাৰ ভূমিকা পালন কৰি আহিছে এগৰাকী এছ বিৰ কনিষ্টবলে সেয়া হৈছিলে আনিছুৰ ৰহমান আৰু আনিছুৰৰ আমি ভয়ংকৰ তথ্য এক প্ৰকাৰ আমি এক্সপ'জ কৰিছোঁ কিদৰে মাত্ৰ চল্লিছ হাজাৰ টকাৰ বিনিময়ত কুখ্যাত ড্ৰাগছ মাফিয়াৰ হাতত মোবাইল ফোন গুজি দিয়াৰ তথ্য আমি প্ৰকাশ কৰিছিলোঁ কিন্তু তাৰপিছত এখন চকোচ ন'টিছো কিন্তু জাৰি কৰিবলৈ এক প্ৰকাৰ সাহস কৰা নাই কাৰাগাৰৰ মুখ্য কাৰ্যালয়ে এই মুহূৰ্তত মই পুনৰ কৈছোঁ খানাপাৰাৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছোঁ আৰু খানাপাৰাৰ মুখ্য কাৰ্যালয়ৰ যিগৰাকী

নেতৃত্বতে সমগ্ৰ যি যি বিভাগ বিভাগটো চলি থাকে তেনে সময়ছোৱাতে কিন্তু সেই কাৰ্যালয়ৰ ফালৰ পৰা কিন্তু কোনো এখন শাস্তিমূলক যি ধৰণৰ এটা ব্যৱস্থা থাকে সেই ব্যৱস্থাৰ কিন্তু কোনো এখন ন'টিছ জাৰি নকৰাৰ বিভাগ বিষয়টো কিন্তু এক প্ৰকাৰ এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ বা সমগ্ৰ বিষয়টো চৰ্চাত আহিছে গতিকে গোটেই বিষয়টো আমি পূৰ্বৰে পৰাই কৈছোঁ যে আমি জনাই আছোঁ আমি এক্সক্লুজিভ আমি খবৰ জনাইছোঁ কিদৰে কুখ্যাত ড্ৰাগছ মাফিয়াকে ধৰি হত্যাত অভিযুক্ত অভিযুক্তকে ধৰি যিদৰে জেলৰ ভিতৰত যিদার অনিয়ম বা ভি আই পি ভি ভিআই এক প্রকার রাস আতিথ্য দিয়ার তথ্য প্রকাশ পাইছিল তে সময়সাতে কিন্তু জেলের সুপারটেডেটে হোক বা জেলের জেলারগার বিরুদ্ধে কিন্তু কোনো ধরনের শোকে নোটিস অথবা কোনো ধরনের শাস্তিমূলক ব্যবস্থা গ্রহণ নকরার বিষয়টোক লো এক প্রকার ৰহস্যৰ গুণ গৈছে গেছে গত গোটেই বিষয়ট আমি সন্ধ্যার প্রাইম টাইমের বুলেটিনত আমি পুনৰ এটা আন এটা প্রতিবেদন সহ আমি গোটেই কেন্দ্রীয় কারাগারের দুর্নীতির যি অধ্যায় আন এটা পৃষ্ঠা আজি আমি ফাদিল করি গতিকে এ টু জেড আমি তথ্য ফাদিল কৰি আছোঁ আৰু গোটেই বিভাগ বিভাগটোৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অথবা কেন্দ্ৰীয় কাৰাগাৰৰ অৰ্থাৎ কাৰাগাৰৰ মন্ত্ৰীগৰাকীয়ে গোটেই বিষয়টোত কিদৰে হস্তক্ষেপ বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া সময়ত স্পষ্ট হৈ পৰিব লখিমপুৰত আৰক্ষী চকী আক্ৰমণ আৰক্ষীৰ বাহনত আক্ৰমণ আৰক্ষী আৰু সাংবাদিকলৈ শিলাবৰ্ষণৰ নেতৃত্ব লৈছিল বিহাৰৰ জাহাংগীৰ আলীয়ে আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা অৰ্শৱ আলীৰ সৈতে কোনো সম্পৰ্ক নাছিল জাহাংগীৰ আলীৰ তাৰপিছতো কিয় প্ৰতিবাদৰ নামত খেল মাটি থানা আক্ৰমণ কৰিবলৈ গৈছিল জাহাংগীৰ আলীৰ সেয়া হৈছে ৰহস্যৰ আৱৰ্তন জানিব পৰা অনুসৰি জাহাংগীৰ আলীৰ ঘৰ বিহাৰৰ পাটনাৰ বৈশালী জিলাত ন বছৰ পূৰ্বে বিহাৰৰ পৰা পলাই আহিছিল জাহাংগীৰ বিহাৰৰ অপৰাধী জাহংগীৰে বিহাৰ আৰক্ষীৰ পৰা বাচিবলৈ পলাই আহি অসমত পাইছিলহি লখিমপুৰত আশ্ৰয় লৈ বিগত নটা বছৰ ধৰি গাঞ্জাৰ ব্যৱসায় কৰিছিল লখিমপুৰ আৰক্ষীয়েও বিচাৰি আছিল জাহাংগীৰ আলী আৰু সেই জাহাংগীৰ আলীয়ে এক উতপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল সঞ্জীৱ লাহন আছে ফোনযোগে সংযুক্ত হয় সঞ্জীৱ লাহন গোটেই কথাখিনি জানিম আৰু এই জাহাংগীৰ আলী যাৰ ইতিমধ্যে আমি কৈছো যে ইয়াক গ্ৰেপ্তাৰ কৰা হৈছে এই অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছে গাঞ্জা ব্যৱসায় কৰি আছিল বিচাৰি আছিল আৰক্ষীয়ে হয় পাবৰি চাওক আমি কালিৰ পৰা কৈ আছো যে লখিমপুৰৰ খেলমাটি আৰক্ষী যদি আক্ৰমণৰ আঁৰত যাৰ তৃতীয় শক্তি জড়িত আছে সেই কথাটো আমি কালিৰ পৰা কৈ আছো আৰু ইতিমধ্যে আৰক্ষীৰ সূত্ৰেও এটা কথা কৈ আছে যে যিজনক আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা আশ্ৰম আশ্ৰ বালিৰ লগত কোনো সম্পৰ্ক নথকা এছাম লোকে আহি আহ লখিমপুৰ খেলমাটি আৰক্ষী যদি আক্ৰমণ কৰিছিলে সেই কথাটো আমি কালিৰ পৰা কৈ আছো আৰু আজি একেবাৰে শেহত এটা কথা স্পষ্ট হৈছে প্ৰথমতে গ্ৰেপ্তাৰ কৰা জাহাংগীৰ আলীয়ে জাহাংগীৰ আলীয়ে নিক্ষেপ কৰিছিলে চকুলে আৰু খেলমাটি আৰক্ষী চকুলে শিলগুটি নিক্ষেপ কৰাৰ লগতে অন্যান্য লগত যিসকলক লৈ আহিছিলে তেওঁলোককো শিলগুটি নিক্ষেপ কৰিবলৈ উচতাইছিলে আৰু কেৱল শিলগুটি থানালৈ যিখন আৰক্ষী বাহন আছিলে আৰক্ষী বাহনখনত আক্ৰমণ কৰি ইতিমধ্যে যিখিনি দুৱাৰ খিৰিকী ইত্যাদি কাছৰ যিখিনি আহ গাড়ী আচবাচাক সকলোখিনি ভাঙি চুৰমাৰ কৰিছিলে সাংবাদিকলৈ চোচা লৈছিলে আৰক্ষীলৈ শিলগুটি নিশ্চয় গোটেই কথাখিনি জাহাংগীৰ আলিৰ উদ্দেশ্যটো কি আছিলে জাহাংগীৰ আলীয়ে পৰিস্থিতি বেয়া কৰিবলৈ বিচাৰিছিলে নে কি কাৰণ আছিলে জাহাংগীৰ আলী পাব নিশ্চিতভাৱে কব লাগিব জাহাংগীৰ আলীয়ে বিহাৰৰ পৰা পলাই আহি বিহাৰৰ এটা গোচৰত অভিযুক্ত জাহাংগীৰ আলি লখিমপুৰত আত্মগোপন কৰি আছিলে আৰু তাৰ পিছতে লখিমপুৰত প্ৰায় ন বছৰ ধৰি জাহাংগাৰী আলীয়ে এজন ভাৰতীয় হিচাপে পূব চানমাৰীত আছিলে আৰু পূব চানমাৰীত দৈনিক হাজিৰা কৰা এজন লোক হিচাপে তেওঁ পৰিচিত কিন্তু তাৰ গোপনে গোপনে জাহাংগাৰী আলীয়ে গাঞ্জা ব্যৱসায় কৰি আছিলে আৰু গাম্জা ব্যৱসায় কৰাৰ কাৰণেই লখিমপুৰ আৰক্ষীয়ে জাহাংগীৰক পিছা কৰি আছিলে জাহাংগাৰী আলিক অনুসৰণ কৰি আছিলে সেইকাৰণে হয়তো জাহাংগাৰী আলীয়ে তেওঁ কামত হকাবাধা দিয়াৰ কাৰণে লখিমপুৰ আৰক্ষীৰ প্ৰতি ৰোচ আছিলে আৰু এই সুযোগ পালে আক্ৰমণ কৰাৰ দৰে আহ আক্ৰমণ কৰিবলৈ উদ্যত হৈছিলে আৰু কালি ঠিক তেনেদৰেই যিসকল জাহাংগীৰ আলী আহ যিহেতু গঞ্জা ব্যৱসায় কৰে তেওঁৰ লগত যথেষ্ট সংখ্যক বেয়া মানুহ থাকিব পাৰে সকলোখিনিকে লৈ আহি এনেদৰে উচতাই আহ খেল মাটি থানাত আক্ৰমণ কৰিছিলে সেই কথাটো অনুমান কৰিছে আৰক্ষীয়ে আৰু জাহাংগাৰী আলীক সোধ পোছ অব্যাহত ৰাখিছে সদ্যহতে এই মুহূৰ্তত অহা তথ্য অনুসৰি জাহাংগৰী আলী বিহাৰ ঘৰ বিহাৰত আৰু জাহাংগীৰ আলী পলাই আহিছিলে তাৰ পৰা আৰক্ষী বিহাৰ আৰক্ষীৰ পৰা ৰক্ষা পাবৰ কাৰণে আৰু ন বছৰ ধৰি লখিমপুৰত আছিলে লখিমপুৰত থাকি জাহাংগীৰ ৰাইলীয়ে দৈনিক হাজিৰা কাম কৰা বুলি পৰিচয় দিছিলে কিন্তু গোপনে গোপনে ডাউনতো ৰাখিব আৰু যিটো দল আছিলে গ্ৰেপ্তাৰ কৰিব মই পুনৰ কৈছো আপুনি চাওক আকৌ কবই লাগিব যে আশ্বভালিৰ পৰিয়ালৰ লোকে কিন্তু থানা আক্ৰমণ কৰিবলৈ অহা নাছিলে সাংবাদিকক আক্ৰমণ কৰা নাছিলে বা আৰক্ষীৰ গাড়ী ভঙা নাছিলে জাহাংগীৰ ৰাইলিৰ দৰে মানুহ আৰু সেয়াই হৈছে তৃতীয় শক্তি মানে এই জাহাংগী জাহাঙ্গীর আলী যার নেতৃত্ব আৰু এটা দল আহিছিল আৰু এক উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰিছিল আসলে পৰিস্থিতি বেয়া লৈ লৈ গৈছিল ধন্যবাদ জনাইছো সঞ্জীব লাহন আকৌ এবাৰ এখিনতে উল্লেখ কৰিছো বিহাৰৰ অপরাধী হৈছে জাহাঙ্গীর আলি বৰ্তমান আৰক্ষী জালত অপরাধ নামত আৰু খবৰ আছে সময় বিৰতি লগতে আৰু কিছু শর্ত বান্ধি দিয়া হৈছে যে যুৱকজনে এই যে হুৰা বা হুৰাৰ প্ৰতি আসক্তি কমাব লাগিব এই ধৰণৰ কিছু শর্ত বান্ধি দিয়া হৈছে কিন্তু সেয়া জানো পৰ্যাপ্ত বহুতেই আসলতে এই প্ৰশ্নটো উত্থাপন কৰিছে এই যে 24 বছৰীয়া যুৱক যুৱতীحال তেওঁলোকে তো হপোনতো ভৱনা যে তেওঁলোকৰ সকলোখিনি সন্মুখত তেওঁলোকে এই ধৰণে করুণভাৱে কোনোবাজন কিহুৰৰ গতিৰ জি এটা ডৰ এটা স্পিড স্পিডর জি এটা খেল এই খেলত তেওঁলোকে

ভুক্তভোগী ফুকি পরিয়াল কেไต জনায়ছে যে আনিস আৰু জি আনিস আৰু নকতে যুবতী কৰাকি জি ধৰণে কৰুণ দুৰঘটনাত মৃত্যু ঘটিলে এই মৃত্যু তে হয়তো মৃত্যুৰ বয়স তে হোৱা নাছিল কিন্তু এই ধৰণৰ বায়ু গতিত অহা কোনোবা এজন যুৱক কে শব্দৰ গতি ৰা কোনোবা এজন যুৱক কে মুহূৰ্ততে প্রাণ কাঢ়ি নিলে এই যুবক যুবতী হালর তেওঁলোকৰ ন্যায় বিচাৰি যুবতী গৰাকীৰ মাতৃয়ে কিছু কিছু অভিযোগ উত্থাপন কৰিছে অভিযোগ এই ধৰণে উত্থাপন কৰিছে আশ্বিনীৰ মাতৃয়ে যে পিতৃ মাতৃ আচলতে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগে আৰু পিতৃ মাতৃয়ে কেনেকৈ তুলি তালি ডাঙৰ কৰিছে অৰ্থাৎ ভুক্তভোগী আশ্বিনী আনিশ দুয়োগৰাকী মধ্যপ্ৰদেশৰে ঘৰলৈ মৃতদেহ লো পৰিৱেশ এটাৰ চাৰিওফালে সৃষ্টি মাতৃয়ে আশ্বিনী এটা অভিযোগ উত্থাপন এটা দাবী কৰিছে যে পিতৃ মাতৃৰ পানিশমেন্ট হব লাগে এটা দৃষ্টান্তমূলক শাস্তি হব লাগে আৰু কেৱল এয়াই নহয় বিভিন্ন জনে আসল কৈছে বিশেষ আমি যদি আনিছৰ কথা আনিছ আবাধিয়া আনিছৰ সপোন আছিলে কেতিয়াবা আমেৰিকালৈ যাব এছত যাব আগন্তুক সময়ছোৱাত নিজৰ কেৰিয়াৰ আগবঢ়াই লৈ যাব আৰু ভাল ভালকৈ নিজৰ কাম কৰি যাব কিন্তু সেইখিনি সপোন মুহূৰ্ততে মৰহি পেলালে এতিয়া কেৱল এই পিতৃ মাতৃকে জগৰীয়া কৰি নহয় বহুতে এই কথাখিনিৰ প্ৰতিও আচলতে আঙুলি তোৱাইছে যে এই গোটে গোটে ব্যবস্থাটা যুবেনাই বাবে ওঠর বছর হওয়ালে সারিমা থাকার বাবে ইমান ডাঙৰ এটা ঘটনা দুগৰাকী লোকৰ প্ৰাণ কাঢ়ি নিও দুগৰাকী লোকক খুন্দিয়াই মৃত্যুমুখত মুহূৰ্ততে ঠেলি দিও হাৰি যাব নেকি একেবাৰে সহজে কিমান আচলতে বিশেষ ধৰণে এই এই ধৰণৰ বিশেষ কেছ কিছুমান সাবল লাগে বা সেই দৃষ্টিভঙ্গিটু সুকিয়া হব লাগে বুলি বহুতেই কবলে বিষয় জি ধরনের আসল নির্ভয়া কাণ্ডর জুভেনাইল জাস্টিস মাইনৰৰ ক্ষেত্ৰত কি ধৰণৰ শাস্তি হব এই বিষয়বোৰ উত্থাপন হৈছে পৰৱৰ্তী সময়ছোৱাত এই বিষয়বোৰ হয়তো সেই ধৰণৰ অপৰাধ কিমান বিভিন্নজনৰ বাবে হাৰি যাব নালাগে বুলি বহুতেই সহজৰে উত্থাপন কৰিছে দ্বিতীয়তে আৰু এটা কথা মাইনাৰ বয়স হোৱাই নাই কিন্তু সেই বয়স নোহোৱাৰ পিছতো সুৰা যোগান ধৰা হৈছিল কিয় সুৰা যোগান ধৰি কি হৰ কি হৰ বাবে যেতিয়া ফুটেজ সিসিটিভিৰ ফুটেজ পহৰলে কেৱল হে এক্সিডেন্টৰ দুৰঘটনাতৰেই সিসিটিভি ফুটেজ নহয় আমি আৰু কিছু আপোনালোকক গ্ৰসাংক আমি আপোনালোকক দেখুৱাম কেৱল সেই ঘটনাতৰেই সিসিটিভি ফুটেজ নহয় সিসিটিভি ফুটেজ পহৰলৈ আহিছিলে ইয়াটো আমি দেখুৱাইছোঁ ৰাজপথৰ ঘটনা লগতে আৰু কিছু সিসিটিভিৰ ফুটেজ পহৰলৈ ই ধৰণে আহিছিলে যে কেনেকৈ হুৰাপান কৰিছিলে নিজৰ বন্ধুৰ হৈয়ে এখন নহয় দুখন ৰেষ্টুৰেন্টলৈ গৈছিলে দুখন ৰেষ্টুৰেন্টলৈ গৈ হুৰাপান কৰিছিলে আৰু এই হুৰাপান কৰি এই হুৰা যে যোগান ধৰা হৈছিলে মাইনৰ হোৱাৰ পিছতো কেনেকৈ যোগান ধৰিব পাৰে অৰ্থাৎ ব্যৱস্থা আছে সুৰুঙা আছে লু পলছ আছে আৰু তাৰ বাবে হয়তো এই নিশা মহানগরীর গণেশগুড়ি ভয়ঙ্কর ঘটনা সংঘটিত এগারি রেপিডো চালক আক্রমণ করে টকার আক্রমণের বলি হওয়া যুবকজন দীপজ্যোতি ঠাকুরিয়া প্রথমে ধন দাবি করেছিল নিচাশক্ত যুবকের দাবি করা ধন নিদিয়ার ব্যাপারে মাৰে মারে মাৰে মারে উপর চুপরি প্রহার করে গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে বর্তমান সংকটমুক্ত আর তাতই তাৎপর্যপূর্ণ কথা হয়েছে সেই স্থানত কোনেও বসাবলে অহা নাছিল চিঁরবাসর করোতে সাংবাদিকর একটা দলেহে রক্ষা করে বলে ইতিমধ্যে কেছে দুশ টাকার বাবে রেপিডো চালক মারধর এখন অটো আহে অটোখনের পৰা

প্ৰথমে দুজন আছিল তাৰপিছত মই পলাব খুজিলো মাৰিলে মাৰোতে পলাব খোজোতে অটোৱালাজন আহিলে আহিলে মোক ইয়াত ধৰিলে কাললটো ধৰিলে মই কি কৰিম আৰু উপায়নে পাছফালে ধৰিলে হেলমেটেৰে নাই হেলমেটেই মাৰিলে মাথাত মাৰিলে ইকাই মাৰিলে পাইপৰ ওপৰত পেলাই দিলে মোক তাৰপৰা ধাম ধুম মাৰিলে লোহাৰ এটা ফ্ৰেম আনিছে আনিছিলে মাথাই চিঠাই গোবাৰলে মোক ধৰিছে মই চিঞৰি দিলোঁ চিঞৰি দিয়াতে চিঞৰি দিয়াতে মানুহ অলপ অলপ ভৰ্তি হলতে অটোখনত তিনিওজন পলালে মোক সোধাই নাই একো ইমান ঘটনা গতিকে এই দুখজনক ঘটনাটো নিজৰ যিবিলাক দোষী সেই দোষী কেইজনে উপযুক্ত শাস্তি যাতে পায় তাৰ কাৰণে আমি ইয়াতে আমাৰ সন্থাটোৰ তৰফৰ পৰা আহিছো সেইটোৱে আৰু খালি আৰক্ষীয়ে মানে কোনো ধৰণৰ ভূমিকা লোৱা আৰক্ষীটো কোনো ধৰণৰ ভূমিকাই লোৱা নাই কোনো ধৰণৰ ভূমিকা লোৱা নাই দেখা পায় এওঁক সোধাও নাই একো কৰাও নাই মানে একো মাতবলৈ নাই তাৰমানে তেওঁলোকৰ একো একো নাই কেৱল যদি সাংবাদিকখিনি নাথাকিলহেঁতেন যিখিনি আমাৰ ইলেক্ট্ৰনিক মিডিয়াৰ লোকসকল নাথাকিলহেঁতেন যেনেৰেলটো কালি আজি হয়তো এই দীপজ্যোতি ঠাকুৰীয়াক আজি এনেকুৱা অৱস্থাত আমি দেখা নাপাওঁ আইজলত চলোৱা এক অভিযানত উদ্ধাৰ হৈছে আঠ কোটি তিৰাল্লিছ লাখ পাঁচ হাজাৰ টকাৰ হেৰইন বিশেষ সূত্ৰৰ আধাৰত চলোৱা এক অভিযানত আইজলৰ চম্পাই জিলাৰ নুৰ অঞ্চলৰ পৰা উদ্ধাৰ কৰে বৃহৎ পৰিমাণৰ হেৰইনখিনি প্ৰায় এক কেজি দুশ পাঁচ গ্ৰাম হেৰইন উদ্ধাৰ কৰে এখন চাৰিচুকীয়া বাহনৰ পৰা চাৰিচুকীয়া বাহনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল হেৰইনখিনি অসম ৰাইফলছ আৰু আইজল আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল অভিযান গাড়ীৰ বাম্পাৰৰ ভিতৰত লুকুৱাই আনিছিল হেৰইনখিনি এই সম্পৰ্কত এজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে ৰঙিয়া কমলপুৰ ৰেলপথত ৰহস্যজনকভাৱে উদ্ধাৰ এজন যুৱকৰ ক্ষত বিক্ষত মৃতদেহ উদ্ধাৰ হোৱাৰ মৃতদেহটো নিজ গাঁৱৰ বাহাৰ মিণ্টাজুল হক বুলি চিনাক্ত কৰা হৈছে নিশাৰ নিজ কৰ্মক্ষেত্ৰ বাইহেতা চাৰিআলিৰ পৰা ঘৰলৈ উভতাৰ পথত দলমা গেটৱেৰ গেটৰ ৰেলৱে ট্ৰেকৰ সমীপত মৃত অৱস্থাত উদ্ধাৰ হয় মিন্তাজুল হক বৃহস্পতিবাৰে নিশা ৰেল চালকে মৃতদেহটো প্ৰত্যক্ষ কৰিছিল পাছত নিশাৰ ভাগতে ৰেল আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰে ওজা আৰ্ট মভাৰ্ছ প্ৰাইভেট লিমিটেড প্ৰায়হেটা চাৰিআলিৰ শাখাত মেকানিক হিচাপে কৰ্মৰত আছিল মিণ্টাজুল হক মৃতকৰ পৰিয়ালে এ আই পৰিকল্পিত হত্যাকাণ্ড বুলি সন্দেহ প্ৰকাশ কৰিছে আৰু এই ঘটনাৰ পূৰ্বে ঘাইপথৰ মিণ্টাজুলে সৈতে মিণ্টাজুল কিছুদূৰ আগুৱাই যোৱাৰ পাছতে আৰু ঘূৰি অহাই নাছিলে কোনো দুৰ্বৃত যুৱকজনক হত্যা কৰি ৰেল লাইনত পেলাই থৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে যুৱকজনক হত্যা কৰি দুৰ্ঘটনা অথবা আম্মহত্যাৰ ৰূপ দিয়াৰ বাবে এনে ঘটনা সংঘটিত কৰিছে নেকি বুলিও সন্দেহ প্ৰকাশ কৰা হৈছে মানে সদায় যে ডিউটিরপা উভতি উভতিহি ঠিক তে যাকালিও উভতি আইসি উভতি হওয়ার ক্ষেত্রে ছয়টামান বজাত লাস্ট চিন্তা হোয়াটসঅ্যাপ দেখা পাইছিলাম আমি তারপর আর দেখানো ফোন মানে বায়ককে ফোন করেছিল যে মানে যাই মা ব্রয়লার হে রান্ধবি খাম তারপর উভতি উভটিওয়ার পিছত কি হল তার ফোন আল যে এটা লাস্ট আছে তাতে মানে কোনো গম পানা কিনা আমি বেলে হওয়া বুঝিছিলাম তারপর ডাইরেক্ট কোয়া নাছিল তারপর আমি গম পালো যে এটা ইয়াতে তো কিনে গম হয় পাল সিয়াস আৰু সেইটো কোনোবা যে হত্যাকাণ্ড এইটো আমাৰ এটা সন্দেহত আছে এই সন্দেহটো যাতে দূৰ কৰাই আইনে এইটো আমাৰ এটা দাবী আৰু এটা পৰিয়ালসকলৰ দবকা থানাৰ উপ পৰিদৰ্শক ভাস্কৰ বৰাৰ বিৰুদ্ধে নতুন গোচৰ থানাৰ ভিতৰতে ছাইদুল ইছলাম নামৰ এজন যুৱকক গুৰুলা গুৰুলকৈ প্ৰসাৰ কৰাৰ অভিযোগ এছ আই ভাস্কৰ বৰাৰ বিৰুদ্ধে চি চি টিভিৰ তলত দালালৰ কথা মতে মাৰপিটৰ অভিযোগ ভাস্কৰ বৰাৰ বিৰুদ্ধে ছাইদুল ইছলাম নামৰ যুৱকজনক ভাতৃৰ সৈতে সংঘাত হোৱাত গোচৰ দিছিল থানাত এই গোচৰত কোনো ধৰণৰ সোধ পোছ নকৰাকৈ মাৰপিট কৰিছিল এছ আই ভাস্কৰ বৰাই যাৰ ফলত শৰীৰৰ বিভিন্ন স্থানত আঘাতপ্ৰাপ্ত হৈছিল হাই চাইদুল ইছলাম নামৰ যুৱকজন এই সম্পৰ্কত এছ কা এছ আই ভাস্কৰ বৰাৰ বিৰুদ্ধে গোচৰ তুলিছিল চাইদুল ইছলামে পূৰ্বেও কেইবাবাৰো নিলম্বিত হৈছিল এছ আই ভাস্কৰ বৰা থানাত দালালৰ সৃষ্টি কৰাৰো অভিযোগ আছে ভাস্কৰ বৰাৰ বিৰুদ্ধে পূৰ্বৰ ৰেকৰ্ড ভাল নহয় ভাস্কৰ বৰাৰ হোজাই থানাত থকা অৱস্থাত দুবাৰকৈ নিলম্বন হৈছিল আৰক্ষী সঞ্চালক প্ৰধান মুখ্যমন্ত্ৰী কাকোৱে কেৰেপ নকৰা এছ আই ভাস্কৰ বৰাৰ কূটকৃতিক খুচৰিলে আৰু ওলাব বহু পৰিয়ালক প্ৰবঞ্চনাৰে লুণ্ঠন চলোৱা এজনক গ্ৰেপ্তাৰ কৰিছে মাজুলীত ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ নামত মাজুলীৰ বহু লোকক সৰ্বশ্ৰান্ত কৰি পলাতক হৈ থকা পুলিন শইকীয়াক অৱশেষত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভুৱা বিত্তীয় প্ৰতিষ্ঠানেৰে টকা সৰকোৱা মাষ্টাৰ মাইণ্ড পুলিন শইকীয়াক গড়মূৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মাজুলীৰ গড়মূৰত আদৰ্শ গাঁও নিধি লিমিটেড নামৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি বহু লোকৰ পৰা লাখ লাখ টকা লুটিছিল পুলিন শইকীয়াই গড়মূৰ থানাৰ গোচৰৰ অধীনত বৃহস্পতিবাৰে নিশা ধেমাজিৰ গোগামুখৰ পৰা মাজুলী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পুলিন শইকীয়াক নিশাই তদন্তৰ বাবে বিত্তীয় প্ৰতিষ্ঠান খোলা স্থানলৈ নিয়ে পুলিন শইকীয়াক ইফালে সংবাদ মাধ্যমৰ আগত শীঘ্ৰেই গ্ৰাহকসকলক ধন ঘূৰাই দিয়াৰো প্ৰতিশ্ৰুতি দিলে ফোন কৰিছো ফি ফ'ৰ মেচিউৰিটি হ'ল মোক কৈছে যে তুমি এই হেৰি বেংকলৈ যাব নালাগে এই চেকখনত তোমাৰ হেৰি পইচা নিদিওঁ তোমাক কেছ দিম তুমি দুদিনমান ৰখি দিয়া তেতিয়া মেনেজাৰজনে পলাই দিলে বেয়া হ'ব আকৌ হাজিৰা কৰিছো ৰুম দুটা ভাড়া বিচাৰিলে তেখেতে যথেষ্ট দম দিয়ে আমি বহুবাৰ তেওঁলৈ ফোন কৰিছিলোঁ কিন্তু ফোনত তেখেতে পেলাই বহুত বেয়া বেয়া কথা কয় আৰু যিবোৰক টাৰ্গেট কৰিছে একদম মানে ডেইলি পঞ্চাছ টকাৰ পৰা এশ টকা যিবোৰে দিব পাৰে মানে থানাখন চলায় তেওঁক গধূলি সময়ত পঞ্চাছ টকা এটা দি থৈ দিয়ে মানে এনে তেওঁলোকে কালেক্টৰ কৰে দুখীয়া মানুহকো গোটেইবোৰ টাৰ্গেট কৰিছে কিন্তু ধনী মানুহক আৰু একাউণ্ট আছে বুলি মই জনা নাই ৰাজ্যত প্ৰবঞ্চ প্ৰবঞ্চকৰ নতুন জাল এতিয়া ন ন কৌশলেৰে ধন সৰকোৱাৰ চেষ্টা চলাইছে প্ৰবঞ্চকে কৃষ্ণাইৰ এগৰাকী ব্যৱসায়ী মোবাইলৰ হোৱাটছআপ যোগে ফোন কৰি ধন সৰকাৰ চেষ্টা চলালে প্ৰবঞ্চকে ঘটনা অনুসৰি ব্যৱসায়ীগৰাকীক ফোনৰ হোৱাটছএপ যোগে ফোন কৰি নিজকে দিল্লী আৰক্ষীৰ দিয়াই যে বুলি কৈ তেখেতৰ সন্তানক ড্ৰাগছসহ আটক কৰিছে বুলি জনায় এই কথা শুনাৰ লগে লগে পৰিয়ালটোৰ মাজত হোৱা দোৱা লাগে তাৰপিছতে আৰক্ষী বুলি চিনাকি দিয়া প্ৰবঞ্চকে পুনৰ হোৱাটছএপ যোগে ফোন কৰি সন্তানটিক মোকলাই দিয়াৰ বিনিময়ত অনলাইন যোগে এক লাখ টকা দিবলৈ কয় নহ'লে দিল্লীলৈ লৈ যাম বুলি প্ৰকাশ কৰে ইয়াৰ পাছতে পিতৃ মাতৃয়ে নিজৰ সন্তানক ফোন কৰি জানিব পাৰিলে যে তেওঁলোকৰ পুত্ৰ তেতিয়া কলেজৰ পৰা হোষ্টেললৈ গৈ আছে কোনো আৰক্ষীয়ে ধৰা নাই তেতিয়াই পৰিয়ালটোৱে প্ৰবঞ্চকে পতা জালৰ কথা ওলাই পৰে কৃষ্ণাৰ এই পৰিয়ালটোৱে অৱশেষত আৰক্ষীৰ কাষ চাপি এই সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে মোৰ ৱাইফে ফোনটো উঠাইছিল উঠাই পেলাই সি কয় মই আপোনাৰ ডি আই জি ব্ৰাঞ্চৰ পৰা কৈ আছোঁ আৰু আপোনাৰ ল'ৰাৰ নামটো কি কি কল মানে বৰ্তমান জেল ক'ত আছে কি কল মই গুৱাহাটীত কৰি আছে আপুনি ক'ত থাকে সেই মানে ৱাহীসকল কৃষ্ণাই কৃষ্ণাইৰ পৰা গুৱাহাটীত কিমান সময় লাগে সেই অকল তিনি ঘণ্টামান লাগে আৰু তো পিছত অকল কি হ'ল নাই একো হোৱা নাই আমি তোমাৰ ল'ৰাটোক ড্ৰাগছৰ ঋতুত মানে তাইজন ল'ৰাক ধৰিলোঁ তাতে তোমাৰ এইজন ল'ৰা আছে হা আৰু আমি তাক এতিয়া দিল্লীলৈ লৈ যাম তো ইমান সময় নাই লগ পাব ইমান সময় নাই আমি যদি জুই লৈ যাম আৰু মই ভাবোঁ কি ল'ৰাটোৰ ল'ৰাটো এনে ঠিক মানে দেখাত ভাল আছে আৰু কেছ অফ কৰিলেতো তাৰ লাইটটো বেণ্ড হৈ যাব তো আপুনি যদি মিডিয়া উদিয়া মানে সম্পূৰ্ণ তাতে আছে যদি আপুনি গুগল পে' ইয়াক কিবা ইউজ কৰে নেকি তো সেইকাৰণে গুগল পে'টো ইউজ নকৰোঁ যদি কৰে তেনেহ'লে মই কিবা এটা মানে মিলাই পেলাই ল'ৰা আপোনাৰ ল'ৰাটোক এৰি দিম আৰু বাকী কোন দিনক আমি লৈ যাম কিমান টকা খুজিছোঁ এক লাখ টকা এক লাখ